নমস্কাৰ এয়া চিটি 18 ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ যোৰহাটত হুৰা মাফিয়াৰ ভয়ংকৰ কাণ্ড অবৈধ হুৰাৰ ঘাটি বন্ধ কৰিবলৈ যোৱা যুৱকৰ হত্যাকাণ্ড ঘৰৰ কাষতে যুৱকক হত্যা কৰি অবৈধ হুৰা বেপাৰীৰ পলায়ন যুৱকৰ হত্যাৰ পাছতে হুৰাৰ ঘাটি ভাঙি লণ্ডভণ্ড কৰিলে স্থানীয় লোকে যোৰহাটত অপৰাধীৰ দপদপনি হুৰাৰ ঘাটি উচ্ছেদ কৰিবলৈ যোৱা যুৱকক নৃশংস হত্যা ৰগেৰে হানি তগাৰে থেতেৰিয়াই হত্যা কৰিলে যুৱকক ঘৰৰ পদূলিতে যুৱকৰ প্ৰাণ লৈ হত্যাকাৰীৰ পলায়ন চিন্তু দাস যোৰহাট নগৰৰ তেৰিয়াপট্টিৰ এইখন দোকানত হুৰাৰ ঘাটি পাতিছিল হত্যাকাৰী চিন্তু দাসে হুৰাৰ ঘাটি উচ্ছেদ কৰিবলৈ আৰক্ষীক খবৰ দিয়াৰ বাবে সোমবাৰে নিশা ৰদেৰে হনাৰ লগতে তগাৰে মূৰত থেতেৰিয়াই চিন্তুৱে হত্যা কৰিলে আশীষ বৰাক পত্নীৰ চকুৰ সন্মুখতে সংঘটিত হ'ল এই হত্যাকাণ্ড আনকি স্বামীৰ নিথৰ দেহৰ ফালে আগবাঢ়ি যোৱা পত্নীৰ গাটো হাত দিয়াৰ দুঃসাহস কৰিলে হত্যাকাৰী চিন্তু দাসে মনৰ দোকান আছে চিন্তু দাস নামৰ ল'ৰাজনৰ তেওঁ ৰাতি 12:30 এতিয়ালৈকে দোকান দি থাকে তো পুলিচক মানে ফোন কৰিছিলোঁ মই তাৰপিছত তেওঁলোকে ক'লে আমি মানুহ পঠাই দিছোঁ চিলাক তেখেত ওলাই গ'ল মই কি হ'ল কি নহ'ল গম নাপাওঁ বা চিঞৰবাখৰ যেন লাগিলত মই তেতিয়া ওলাই আহিছিলোঁ চিন্তু দাসক মানে ধৰি আছে কেইটামানে সি এনেকৈ মাৰি এডাল লৈ আছে তেওঁক যে মাৰি পেলাই অলৰেডি পেলাই ৰাখিছে ময়ো গম নাপাওঁ তাৰপিছত মই ইয়াৰ পৰা দৌৰ মাৰি ক'লোঁ কেলে মাৰিছ বুলি ক'লোগৈ বোলো তোক গিয়াৰ উৎপাত বেছি তাৰপাছত মই এনেকৈ দেখিলোঁ তেতিয়া তেওঁ পৰি আছে মই তই মাৰিলি হত্যাকাৰী চিন্তুক কৰায়ত্ব কৰাৰ সকলো চেষ্টা ব্যৰ্থ কৰিলে পিতৃ বগাই দাসে বগাইৰ প্ৰচেষ্টাত পলায়নৰ সুযোগ পালে চিন্তুৱে মাৰিলে বুলি কৈ তাক মই হেৰি কৰিবলৈ যাওঁতে তাৰ বগাই দাসে তেখেতক ওলোৱাই পঠিয়াই দিয়ে এইটোতো বহুত দিন হ'ল তেখেতসকলৰ মদৰ দোকান আজি 4-5 বছৰ হৈ গ'ল পুতেকে মদৰ দোকান চলাই বাপেকে চব্জি দিয়ে যেতিয়া পুলিচ আহে মানে এইফালৰ পৰা বাপেকে ফোন কৰি দিয়ে এইফালৰ পৰা তাহাঁতি নোলায় 10 বছৰ ধৰি পিতা পুত্ৰই চলাই আহিছিল সুৰাৰ বেহা পিতৃ বগাইৰ পাচলিৰ দোকানৰ আঁৰত আছিল চিন্তুৰ সুৰাৰ অবৈধ বেহা নিশা দুপৰলৈকে বগাই আৰু চিন্তুৰ সুৰাৰ ঘাটিত চলে মাতালৰ চিঞৰ বাখৰ দীৰ্ঘদিন ধৰি এই কাণ্ডৰ প্ৰতিবাদ কৰিছিল আশীষ বৰাই খবৰ দিছিল আৰক্ষীক কিন্তু 10 বছৰ ধৰি অভিযানত অহা আৰক্ষী আৰু আবগাৰীয়ে দেখা নাপালে চিন্তুৰ দোকানত দমে দমে মজুত ৰখা এই সুৰাৰ বটলসমূহ আৰক্ষী আবগাৰী আহিলে পাচলিৰ দোকানীৰ ৰূপ লৈ বাধা দিয়ে পিতৃ বগাই আবগাৰী বিভাগৰ প্ৰতিবাৰে জনোৱা হৈছে যে মদৰ ঘাটি উচ্ছেদ কৰিব লাগে আমি ইমান মহিলা পৰিষদে কাৰ্যসূচী কোনো ডিচিশ্যন লোৱা নাই আজি এনেকুৱা ধৰণৰ অবৈধ ঘাটিবিলাকৰ কাৰণে আজি ল'ৰাটো মাৰ্ডাৰ কৰিলে গতিকে এই বিভাগ এই বিষয়টোৰ ওপৰত পুলিচ প্ৰশাসনে অতি সোনকালে পদক্ষেপ গ্ৰহণ কৰক নহ'লে আমি জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম সোমবাৰে নিশাও সংঘটিত হ'ল অনুৰূপ ঘটনা আশীষে দিয়া খবৰ পাই আহিল আৰক্ষী আৰু আবগাৰী লগে লগে বন্ধ হৈ গ'ল হুৰাৰ ঘাটিৰ দুৱাৰ ঘূৰি ঘূৰি গ'ল আৰক্ষী আবগাৰী সেই মুহূৰ্ততে দোকানৰ দুৱাৰ খুলি ওলাই অহা চিন্তুৱে ৰদ আৰু দগাৰে আক্ৰমণ কৰিলে আশীষক এতিয়া ল'ৰাটোক মাৰিলে দুজন আৰক্ষী আহিলে আহোঁতে মই ক'লোঁ ছাৰ দুজন গৈ আছে বাপেক পুতেক গৈ আছে ধৰক পাৰিলেহেঁতেন কিন্তু নধৰিলে এই হত্যাকাণ্ডৰ পাছতে উত্তপ্ত হৈ পৰিল যোৰহাটৰ তেৰিয়াপট্টি উত্তেজিত ৰাইজে ভাঙি লণ্ডভণ্ড কৰিলে চিন্তু আৰু বগাই দাসৰ সুৰাৰ ঘাটি ৰাইজৰ ৰুদ্ৰ মূৰ্তি দেখাৰ পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বগাই দাসক কিন্তু এতিয়াও পলাতক হত্যাকাৰী চিন্তু দাস কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা News18 অসম নৰ্থ ইষ্ট প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজাতি নৰেন্দ্ৰ মোদীৰ উপজাতি দিনত বিপণন ক্ষেত্ৰত যুৱ ব্যৱসায়ী কিশোৰ বৰাই আৰম্ভ কৰিলে জৈৱিক ৰেষ্টুৰেণ্ট নিশা বিনোদ ৰাথোৰৰ সংগীতেৰে জীপাল হ'ব অ' টু বেংকুৱেট হল উত্তৰ পূৰ্বক অৰ্গেনিক হাব কৰাৰ সপোন প্ৰধানমন্ত্ৰীৰ সপোন সাৰ্থকত এখোজ এজন যুৱ ব্যৱসায়ীৰ প্ৰধানমন্ত্ৰীৰ উপজা দিনত জৈৱিক ৰেষ্টুৰেণ্ট মুকলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সপোন উত্তৰ পূৰ্বক অৰ্গেনিক হাব হিচাপে গঢ়ি তোলাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও কথাই কথাই জৈৱিক কৃষিৰ বাবে আহ্বান জনাই আহিছে ৰাজ্যবাসীক
প্রধানমন্ত্রী নরেন্দ্র মোদীর উপজাধীনতে যুব ব্যবসায়ী কিশোর বরাই মুক্তি করবলে সাজু হয়েছে এখন বিশেষ রেস্টুরেন্ট। জৈবিকভাবে উৎপাদিত শাক পাচলি থাকিব ও টুত। যেহেতু ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার আজি জন্মদিন আর নরেন্দ্র মোদী ডাঙরিয়ায় নর্থ ইস্টখন উত্তর পূর্বাঞ্চলখনক যে এখন অর্গেনিক হাব করার তেখেতর যে আর মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের যে একটা সপোন সেই সপোনত সর কিঞ্চিত মাত্র একটা খোঁজ আমিও দিয়ার একটা প্রচেষ্টা, সেইটার কারণে আজ 17 সেপ্টেম্বর দিনটি আমি ঠিক করে লোক ও টু দ্য ওপেন বেনকিউটর যেখানে ভেজিটেবল ব্যবহার হব সেখানে আমি 100% অর্গেনিক ব্যবহার করার কারণে আমি একটা প্রচেষ্টা হাতত লো। প্রধানমন্ত্রী নরেন্দ্র মোদীর উপজা দিনটিতে মুক্তি করবলে উলা ও টু সজায় পড়াই তুলিছে। 80-90 দশকের জনপ্রিয় কণ্ঠশিল্পী বিনোদ রাথুরে নিশা পরিবেশন করব বহু হিট গান। কিশোর বরার দাবি জৈবিক কৃষিক উদ্বুদ্ধ করাত বিপণন ক্ষেত্রত মঙ্গলবারে মুক্তি হবলগিয়া ও টুব ঢলে কিঞ্চিত হলেও করিব সহায়। ক্যামেরা পার্সন প্রভাস সিংর সহযোগত রাজু বরুয়ার রিপোর্ট News18 অসম নর্থ ইস্ট। পতির চিকিৎসা করবলে আহি আত্মীয় সংঘটিত করলে হত্যাকাণ্ড। গুয়াহাটী চিকিৎসা মহাবিদ্যালয় সংঘটিত হয়েছে এই চাঞ্চল্যকর ঘটনা। জিএমসিএইচর ভিতরতে আক্রমণের বলি হয়ে মৃত্যু খাবতিলে আন এগারী রোগীর অভিভাবকে। জিএমসিএইচত চাঞ্চল্যকর ঘটনা। রোগীর আত্মীয়র প্রহারত জিএমসিএইচর ভিতরতে মৃত্যু এজনের। জালত হত্যাকারী ইসমাইল আলী। মঙ্গলবারে পোয়া এক চাঞ্চল্যকর হত্যাকাণ্ডই জোগাড়ি গল জিএমসিএইচ চৌক। শনিবারের জিএমসিএইচত চিকিৎসাধীন হয়ে আছিল চন্দন ধর নামের লোকজনের পত্নী। একটা ওয়ার্ডতেই চিকিৎসাধীন আছিল ইসমাইল আলী নামের লোকজনের পত্নীও। মঙ্গলবারে পোয়া চন্দন নামের ব্যক্তিগুলিয়ে পত্নী আর পুত্রের বাহিরের খাদ্য লোকতে হঠাৎ পড়ে গেছিল ইসমাইল আলী আর পত্নীর গাত। সেই কথাতেই ক্ষুণ্ণ হয়ে ইসমাইল আলিয়ে জিএমসিএইচর ভিতরতেই গুরুলা গুরুলক প্রহার করেছিল চন্দন ধর। বেবিক ডক্টরে কলে মার গাখির নাই, গাখির আর পানির কারণে সে তলত আইসে, গাখির লো গেছে আগে পানি লো যাওয়ার টাইমত রাস্তাত মানুষ হয়ে আসিল, সেই মূর চুর ঘুরি কেন তাতে পড়ে গেল। এখানেই ঘটনা, ইহতে বেয়াকে মারিলে, মারি তার অসর কিছু মানুষ ইয়াত আনিলে ইমার্জেন্সিত ইয়াত ডেড বলে ডিক্লেয়ার করে দিলে। ইসমাইল আলীর আক্রমণত চিকিৎসালয়ের ভিতরতেই ঢলি পড়েছিল চন্দন ধর। লগেলগে একাংশর তৎপরতাত চন্দনক চিকিৎসা প্রদান করা হয়েছিল যদিও চিকিৎসকে মৃত ঘোষণা করেছিল। চন্দনের মৃত্যুর লগেলগে ইসমাইল আলী পলাই যায় যদিও ক্ষিপ্রতার এঘন্টার ভিতর জালত পেলায় আরক্ষী। পেশেন্ট আসলে নিজে পেশেন্ট আছে, ট্রেক্টর গেছে, বাথরুম গেছে, পানি খাব কারণে গেছে, তো রাস্তা তাক মাথাত চক্কর আহি গেল আর সেটা তাতে পড়ে গেল। আর সেটা যে পড়লে সেটা একটা মহিলাগারী পেশেন্ট আসলে তার গাত পড়ি গেল। সেটা পড়ার পিছত মহিলাগারীর যে হাজবেন্ড আসলে সেটা তাক মারধার করলে আর সেটার কারণে আনফর্চুনেটলি সেটা মানুষটা ঢুকাই গেল, সেটা অরেস্ট হয়ে গেছে। যে মহিলাগারীর যে পেশেন্ট আসলে তার যে হাজবেন্ড যে মারপিট করেছে, লেকিন সেটা একটা অপ্রিয় ঘটনা হয়েছে। জিএমসিএইচর ভিতরত এনেদরে এজন রোগীর অভিভাবকক মরিয়াই মরিয়াই হত্যা করা ঘটনায় উদঙালে জিএমসিএইচর ভিতরের নিরাপত্তা ব্যবস্থা। চিকিৎসালয়খনের ভিতরত অহরহ নিরাপত্তারক্ষীয়ে গিজ গিজে ঢোকার পিছত কেনেদরে সম্ভব হল এনে ভয়ঙ্কর ঘটনা। ক্যামেরা পার্সন নিতুল কৃষ্ণর সহযোগত ভাস্কর জ্যোতি হাজরিকার রিপোর্ট News18 অসম নর্থ ইস্ট। এতিয়া দুঃখ নুগুচা হয়েছে ধেমাজিবাসীর। বারিষার বানে কুঙা করার পাছত ভদিয়া বানেও বুড়ালে জেলাখনের বিস্তীর্ণ অঞ্চল। জিয়াঢলর বানত প্রতিদিনেই বুর গেছে ইখনের পাছত সিখন গাঁও। শেষ ভাদর বানত বুড়িছে ধেমাজি, জিয়াঢলে বুড়াইছে 25খনেরও অধিক গাঁও। হয়, ভদিয়া বানত উঠিছে ধেমাজির বিস্তীর্ণ অঞ্চল। সুবুরিয়া অরুণাচলত হওয়া ধারাষার বরষুণের ফলত ফেনে ফুটুকারে উফন্দি উঠিছে জিয়াঢলর বুকু। পরিণতিত বানর কবলত বালিজান, সরু ঢেকেরা, শালমারি,
গৰৈ মাৰিকে ধৰি ধেমাজিৰ 25খনতকৈ অধিক গাঁও পানী দিয়া সব কিনা আজি ল'ৰা ছোৱালীক লেট্ৰিন কৰাব নোৱাৰোঁ আৰু ল'ৰা ছোৱালীক মানে একো গা পা ধোৱা হেৰি নাই মানে পানী টিউবেল তল গ'ল আৰু গা পা ধোৱাবলৈ বা চাফা চিকুণ কৰিব পৰা নাই সেইভাগে আমি সেইটো অৱস্থাতে আমি দিয়ে একে অৱস্থা পানী এতিয়া আঁঠু ওপৰত আছে খোৱা বোৱা ব্যৱস্থা কোনো যোগাযোগ নাই এই মুঠতে টিং পাৰি আৰু যেন তেনে চাঙৰ ওপৰত বনাই মেলি খাই মেলি আছোঁ আৰু বিচনাৰ ওপৰত আৰু কাইলৈ বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা কিন্তু বিশ্ব খনিকৰক পুঁজিব কেনেকৈ এইসকল বানাক্ৰান্তই কাৰণ ৰাজপথ ঘৰ দুৱাৰ সকলো এতিয়া পানীৰ তলত পথত চলিছে কলৰ ভূৰ ওখ পথত আশ্ৰয় লৈছে গৰু মহে আমি মানে ওখ জেগা পৰা নিবলৈ আহিছোঁ ঘৰত যিটো টিউবেল আছিলে সব বুৰি গ'ল তাৰমানে বুৰি গ'ল হয় এতিয়া আকৌ ইয়ালৈ কোনোবা আহিছে নেকি কোনোবা মানে বৰ্তমান কোনো অহা নাই হয় আজি 10 দিন হৈ গ'ল খোৱা পানীৰ ভীষণ সমস্যাৰ সন্মুখীন হৈছে বানাক্ৰান্তসকল বানাক্ৰান্তৰ এই দুৰ্দশাৰ খবৰ ল'বলৈ আহৰি নাই চৰকাৰ প্ৰশাসনৰ সেয়েহে ক্ষোভ বানাক্ৰান্তৰ ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই News18 অসম নৰ্থ ইষ্ট দুখীয়া দৰিদ্ৰ ৰাইজক ঋণ দিয়াৰ নামত বন্ধন বেংকৰ দৰে বিত্তীয় প্ৰতিষ্ঠানে চলাইছে চৰম নিৰ্যাতন অধিক হাৰত সুদ আদায় কৰা এনে প্ৰতিষ্ঠানৰ বাবে যোৰহাটত যুৱকৰ আত্মহনন যুৱকৰ পত্নীৰ এজাহাৰৰ পাছতেই গড়মূৰৰ সুৰুজ গোটৰ ছগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে বন্ধন বেংকৰ পৰা ঋণ লোৱাৰ ভয়ংকৰ পৰিণতি ঋণ আদায় দিব নোৱাৰাৰ লাজত যুৱকৰ আত্মহত্যা পত্নীৰ এজাহাৰৰ পাছতে গোটৰ 6 সদস্যক গ্ৰেপ্তাৰ মীৰেণ ৰাজবংশী আৰু কুশল ৰাজবংশীৰ 2 ককায়েক ভায়েক কৰ্মসূত্ৰে যোৰহাটৰ গড়মূৰত আছিল ওদালগুৰিৰ এই 2 ভাতৃ দীৰ্ঘদিন ভাড়াঘৰত থকা সূত্ৰে 2 ভাতৃৰ পৰিয়াল জড়িত হৈ আছিল স্থানীয় পুৰুষ গোটৰ সৈতে 37গৰাকী মহিলাৰ গোটটোৰ পৰা 2টা পৰিয়ালে লৈছিল ঋণ কিন্তু সুতৰ হাৰ বেছি হোৱাৰ বাবে সময়মতে পৰিশোধ কৰিব পৰা নাছিল ঋণ পৰিশোধ কৰিব নোৱাৰি যোৰহাটৰ ভাড়াঘৰ এৰি পত্নীৰ সৈতে পলায়ন কৰিছিল বীৰেণ ৰাজবংশীয়ে তাৰ পিছতে কুশল ৰাজবংশী আৰু পত্নীৰ ওপৰত বৃদ্ধি পাইছিল মহিলা গোটৰ হেঁচা নিজৰ লগতে ককায়েকৰ ঋণ পৰিশোধ কৰিবলৈ সময় বান্ধি দিছিল সুৰুজ গোটটোৱে তাৰ পাছতো ঋণ উভতাই দিব নোৱাৰাৰ বাবে সোমবাৰে পুৱাৰ ভাগত গোটৰ এগৰাকী সদস্যই কামলৈ যোৱাৰ বাটত কাঢ়ি লৈছিল কুশলৰ চাইকেল সেই লাজতে অন্তধ্যান হোৱা কুশলে বাছি ল'লে আত্মহননৰ পথ ৰাজবংশীৰ যি স্বামী কাপোৰৰ দোকানত চেলমেন কৰে এই বুলু দাস বুলি এগৰাকী মহিলাই তেওঁৰ চাইকেলখন কাঢ়ি ৰাখে তাৰপিছতে মানুহজনে চাইকেলখন তাতে থৈ তেওঁ গোটৰ পইচা আনিম বুলি কৈ গুচি গ'ল তাৰ আবেলি 5টামান বজাত সেই মানুহগৰাকীয়ে খবৰ পালে আপোনাৰ ছুইচাইড কৰিলে আৰু সকলোৱে মহিলা গোটক ধিক্কাৰ দিবলৈ ধৰিলে যে তেওঁলোকে প্ৰেচাৰাইজ কৰাৰ কাৰণেই এই মানুহজনে আজি আত্মহত্যা কৰিবলৈ বাধ্য হ'ল কুশলে আত্মহত্যা কৰাৰ পিছতে সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ সুৰুজ গোটৰ প্ৰতিগৰাকী সদস্যৰ বিৰুদ্ধে অভিযোগ আনি পত্নীয়ে দাখিল কৰিলে এজাহাৰ সেই এজাহাৰৰ আধাৰত 25/28/19 ভাৰতীয় দণ্ডবিধিৰ 293/306 আৰু 34 ধাৰাত গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিছে 6গৰাকী মহিলাক কিন্তু তাৰ পাছতো ৰহস্যজনক কাৰণত গোচৰ উঠাই লোৱাৰ আৰ্জি লৈ আৰক্ষীৰ কাষ চাপিল কুশলৰ পত্নী ৰেজিষ্টাৰ হোৱাৰ পিছত এই যি মানুহগৰাকী তেওঁ আহি মোক ক'লে যে ছাৰ কেছটো উঠাই দিব লাগে তেতিয়াতো মই ক'লোঁ যে আমিতো এইটো কেছ উঠাব পৰা এইটো হেৰি নহয় ইতিমধ্যে গোচৰ ৰুজু হৈছে কিন্তু ৰাতিটোৰ ভিতৰতে কিয় সুৰ সলাব লগা হ'ল পত্নীয়ে ইয়াৰ আঁৰত আছে নেকি স্থানীয় লোকৰ হেঁচা আদালতত দিয়া মহিলাগৰাকীৰ জবাববন্দীৰ লগতে আৰক্ষীৰ তদন্তত স্পষ্ট হ'ব সমগ্ৰ ঘটনা কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সৈতে যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কাশ্মীৰৰ কাহিনী নহয় কাহিনী এইখন অসমৰে
সেনার অত্যাচার নহয়, অত্যাচার অসম আরক্ষীর। দরঙর বুড়া আরক্ষী চকীর ভারপ্রাপ্ত বিষয়া মহেন্দ্র শর্মার বর্বর অত্যাচারের বাবে গর্ভপাত হল এগারী মহিলার। আরক্ষীর গুড়ত পেটতেই নষ্ট হল সন্তান, গুড় মারিছে পেটত, গুড় মার কারণে বাচ্চাটো গুছি গেল। কাশ্মীরের কাহিনী নহয়, কাহিনী এইখন অসমরি। আরক্ষীর বর্বরতার এক ক্রিয়া কাহিনী। এগারী মুসলমান যুবকে এগারী হিন্দু যুবতীক পলুয়াই অনাক লৈ সূত্রপাত ঘটিছিল ঘটনার। যুবকজনক বিচারি দরঙর বুড়া আরক্ষী চকীর আরক্ষীয়ে গুৱাহাটীর তিনি স্থানের পর উঠাই নিছিল যুবকজনের বায়েক আর দুই ভনীয়েক। ঘটনা 8 সেপ্টেম্বরের। যুবকজনের এইগারী কনিষ্ঠ ভগ্নীক গাড়িতেই প্রহার করেছিল আরক্ষীয়ে। উঠাই নি কিনে 4টা বাজার মারিছে, 6:30 লাগি মারিলে। মই কৈছিলো মোৰ ভাঙা ভৰিটো নামাৰিব বুলি, তেখেতে বেছিকে মোৰ ভাঙা ভৰিটো দে মারিছে। মহেন্দ্র শর্মা হয় ভগা ভৰিতেই বারম্বার লাঠিৰে প্রহার করেছিল আরক্ষীয়ে। আরক্ষী চকীত তিনি ভগ্নীক নির্বিচার প্রহার আরক্ষীয়ে। গোপন অঙ্গটো হাত দিয়ার অভিযোগ ভুক্তভোগীয়ে। এস আই মহেন্দ্র শর্মা আর কনিষ্টেবল বিনীতার বিরুদ্ধে মহা অভিযোগ। ঘটনা গাব দিবলৈ ভাবুকি মহেন্দ্র শর্মার কছিল ক ভাইরে কৈছে নহলে গুলাই দিম, কারেন্টটো হিট দিবর কারণে কারেন্টটো লগাই দিছিল। কারেন্টটো লগাইছে হিট দিবর কারণে বৰ্ডত লগাই দিছিল। আমাক হিট দিব দাদা কৈছে, আমি নাজানো কৈছে দাদা কেনেকৈ কম। পিস্তলে দি মাথাত কৈছে কি এইবোর কথা যদি বাহিরত ক তেনেহলে গুলাই দিম আর ঘর ধ্বংস করে দিম এনে বলে কৈছে। সেইটো কারণে আমি ভয় খাই মানে একো করা নাছিলো। আর পেটত 2 মাস 4 দিনীয়া সন্তান থকা বলি কাকুতি মিনতি করার পিছতো রেহাই নিদিলে আরক্ষীয়ে। গর্ভতেই নষ্ট হল সন্তান। মই কৈছিলোঁ যে মোৰ প্ৰেগনেণ্ট আছে, আপোনালোকে নামৰিব নাই। সিহঁতে মানি লোৱা নাই, মাৰিছে, গুড় মাৰিছে পেটত, গুড় মাৰাৰ কাৰণে বাচ্চাটো গুচি গ'ল। দৰং আৰক্ষীক অভিযোগ দিয়াৰ পিছতো এই তিনি ভুক্তভোগীয়ে এই পৰ্যন্ত পোৱা নাই ন্যায়। পিছে এই অভিযোগ পঞ্চায়তেই নাকচ কৰিছে দৰঙৰ আৰক্ষী অধীক্ষকে। আমি তদন্ত কৰি থকা হৈছে, এইটো এনকোৱাৰী অফিচাৰে এনকোৱাৰী কৰি আছে। আৰু আমাৰ যিখিনি তাতে আৰক্ষী বিষয়া আছিলে আৰু আমাৰ যিখিনি নিউট্ৰেল যিখিনি মানুহ তাতে উইটনেছ কোনোবা থাকিব পাৰে। এস আই মহেন্দ্র শর্মাক রক্ষণাবেক্ষণের চেষ্টা দরং এস পি। গর্ভপাতের কথা জ্ঞাত নহয় দরং এস পি। অভিযুক্ত আমরা 11 তারিখে ইয়াতে দিছে, 11 সেপ্টেম্বর দিছে ইয়াতে। মেডিকেল রিপোর্টটো আমি গোপনে ফটো কিমান কাটি দিছে, ফটো কাটি দিছে। আমার মেডিকেল রিপোর্টটো মই নিজে চোৱা নাই, কিন্তু যেটো আমি গম পাইছো তাতে একো ইনজুরি মার্কস নাই বলে কৈছে ডক্টরে। আরক্ষীর ভূমিকা তীব্র নিন্দা অসম প্রদেশ কংগ্রেসের, দোষী কঠোর শাস্তির দাবি কংগ্রেসের। ভারপ্রাপ্ত বিষয়াকে ধরে পুলিশ বাহিনী গই তেওঁলোকর ঘরের তিনগৰাকী মহিলাক উঠাই অনা বলে আমি জানিব পাৰিছো। আনিব পাৰে সোধপোছৰ কারণে তার কোনো আপত্তি নাই, কিন্তু আমি যে ফটো দেখিলো আমি স্তম্ভিত হৈছো যে এই আটাইকেইগৰাকী মহিলাক ইমান বেয়াকৈ মারপিট করেছে, যেটো তেওঁলোকে হিউম্যান রাইটস ভায়োলেট করেছে। কিয় তেনেকুৱা হবলৈ পালে তার উপর এটা উচ্চ পর্যায়ের তদন্ত দিয়ক। এতিয়া কথা হল এই তিনি ভগ্নীর অভিযোগের পিছত আরক্ষীর তদন্ত কোন দিকে চলে সেয়া হব লক্ষণীয়। বাইহাটার শ্রীমন্ত দাসর সহযোগত, ক্যামেরা পার্সন প্রভাজর সহযোগত, রাজু বড়ুয়া, নিউজ 18 অসম নর্থ ইস্ট।